নমস্কাৰ এজন লাৰ্নাৰে মোক সুধিছিল যে neither do I কি হয় বা কেনেদৰে আমি বাক্যবোৰ ব্যৱহাৰ কৰিব লাগে গতিকে আজিৰ এই ভিডিঅটোত মই আপোনালোকক কম neither do I neither have I neither can I neither am I এনে ধৰণৰ বাক্যবোৰ আমি কেতিয়া কোনবোৰ সিচুৱেচনত ব্যৱহাৰ কৰিব লাগে আৰু ইয়াৰ অৰ্থ কি হয় গতিকে ভিডিঅটো খুব ইন্টাৰেষ্টিং হ'ব আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাওক আৰু আপোনালোকেও আপোনালোকৰ ডেইলি লাইফত এনে ধৰণৰ সেন্টেন্সবোৰ ব্যৱহাৰ কৰিবলৈ যত্ন কৰক আমি আমাৰ ডেইলি কনভাৰসেশনত এনে কিছুমান বাক্য কৈ থাকো যে মইও না যাও মইও না খাও মইও নকৰো এই বাক্যবোৰত আমি কি কৈছো মইও না যাও মইও না খাও এই মইওৰ কাৰণে আমি ব্যৱহাৰ কৰিব লাগে প্ৰথমতে neither প্ৰথমতে আমি ব্যৱহাৰ কৰিম neither তাৰ পিছত বাক্যটোৰ টেন্স অনুসৰি আমি এটা হেল্পিং ভাৰ্ব ইউজ কৰিম সো প্ৰথমতে আমি কম neither তাৰ পিছত হেল্পিং ভাৰ্ব ইউজ কৰিম তাৰ পিছত আমি সাবজেক্টটো ব্যৱহাৰ কৰিম সো এনে ধৰণে আপোনালোকে যিকোনো বাক্য আপোনালোকে যেতিয়া ক'ব লগা হয় মইও না যাও মইও না খাও মইও নকৰো মইও কৰা নাছিলো এনে ধৰণৰ বাক্যবোৰ আপুনি ক'বলৈ যাওঁতে আপুনি neither তাৰ পিছত হেল্পিং ভাৰ্ব তাৰ পিছত আপুনি সাবজেক্টটো ব্যৱহাৰ কৰি বাক্যখিনি ক'ব পাৰিব সো আমি কেনেদৰে কম দুই চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেটা চাওক আপোনালোকৰ বাবে প্ৰত্যেকটো কনসেপ্টেই সহজ হৈ পৰিব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে she doesn't love you আপোনাৰ বন্ধু এজনে আপোনাক কৈছে ধৰক she doesn't love you তাই তোমাক ভাল নাপায় এটা নেগেটিভ স্টেটমেন্ট দিছে সো আপুনি তাৰ আনসাৰ হিচাপে কৈছে যে মইও তাইক ভাল নাপাও আপুনিও এটা নেগেটিভ স্টেটমেন্ট দিছে মইও বুলি কৈছে মইও তাইক ভাল নাপাও আপুনিও এটা নেগেটিভ স্টেটমেন্ট দিছে মইও নাপাও বুলি ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰিব লাগে neither ৰ পিছত আমি ব্যৱহাৰ কৰিব লাগে হেল্পিং ভাৰ্ব ইয়াত doesn't ইউজ হৈছে প্ৰেজেন্ট ইনডিফিনিট টেন্স সো আমি ইয়াত কম do I লগত do হয় তেতিয়া আমি কম neither do I সো আমাৰ কমপ্লিট সেন্টেন্সটো হ'ল she doesn't love you তাই তোমাক ভাল নাপায় neither do I মইও ভাল নাপাও সো তেনেকুৱা ক্ষেত্ৰত আমি neither do I ব্যৱহাৰ কৰিব পাৰো ধৰক আপুনি অন্য এটা বাক্য ক'ব পাৰে যে তাই স্কুললৈ না যায় she doesn't go to school আপুনি ধৰক কৈছে মইও না যাও neither do I মইও না যাও তেনে ধৰণে আমি neither do I ব্যৱহাৰ কৰিব পাৰো মইও না যাও মইও নকৰো তেনেকুৱা ক্ষেত্ৰত neither do I ব্যৱহাৰ হয় ঠিক আছে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে I can't help her মই তাইক সহায় কৰিব নোৱাৰো আপোনাৰ বন্ধু এজনে আপোনাক কৈছে যে I can't help her মই তাইক সহায় কৰিব নোৱাৰো ইয়াত cannot ইউজ হৈছে can't সো আপুনি কৈছে যে মইও নোৱাৰো সো আপুনি মইও নোৱাৰোৰ কাৰণে আপুনি ব্যৱহাৰ কৰিব neither তাৰ পিছত ইয়াত can ইউজ হৈছে আপুনি ক'ব neither can I সো আমাৰ কমপ্লিট সেন্টেন্সটো হ'ল I can't help her মই তাইক সহায় কৰিব নোৱাৰো neither can I মইও নোৱাৰো সো তেনেকুৱা ক্ষেত্ৰত আমি neither can I neither do I ব্যৱহাৰ কৰিব লাগে নেক্সট এটা এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছে I haven't finished the task মই কামটো শেষ কৰা নাই আপোনাৰ বন্ধু এজনে আপোনাক কৈছে মই কামটো শেষ কৰা নাই সো আপুনি কৈছে যে মইও কৰা নাই সো ইয়াত I haven't ইউজ হৈছে প্ৰেজেন্ট পাৰফেক্ট সো আপুনি কি বুলি ক'ব আপুনি ক'ব যে neither have I সো আপুনি ক'ব লাগিব neither have I আপুনি প্ৰেজেন্ট পাৰফেক্টতে বাক্যটোৰ neither বাক্যটো আপুনি ক'ব লাগিব সো আমাৰ কমপ্লিট সেন্টেন্সটো হ'ল I haven't finished the task মই কামটো শেষ কৰা নাই neither have I মইও কৰা নাই সো ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I didn't meet her মই তাইক লগ কৰা নাছিলো বা লগ পোৱা নাছিলো সো আপুনি কৈছে যে মইও তাইক লগ পোৱা নাছিলো সম্পূৰ্ণ নেগেটিভ স্টেটমেন্টৰ কাৰণে আমি neither ইউজ কৰো পজিটিভৰ কাৰণে আমি neither ইউজ কৰিব নোৱাৰো সো এই বাক্যটো চাওক I didn't meet her মই তাইক লগ কৰা নাছিলো মইও লগ পোৱা নাছিলো তেতিয়া আপুনি ক'ব neither did I সো past tense হোৱাৰ কাৰণে আমি ইয়াত did ব্যৱহাৰ কৰিলো আমি বাক্যটো ক'লো neither did I মইও লগ পোৱা নাছিলো বা মইও লগ কৰা নাছিলো ঠিক আছে নেক্সট এটা এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে I am not studying আপুনি ধৰক কোনোবা এজন বন্ধুক ফোন কৰিছে কি কৰি আছা বুলি সুধিছে তুমি পঢ়ি আছা নেকি বুলি সুধিছে সো তেতিয়া আপোনাৰ বন্ধুজনে উত্তৰ দিছে যে I am not studying মই পঢ়ি থকা নাই সো আপুনি কৈছে যে মইও পঢ়ি থকা নাই সো ইয়াত am ইউজ হৈছে আপুনি ক'ব neither am I মইও পঢ়ি থকা নাই যদি এই বাক্যটো ধৰক আপুনি I am ৰ ঠাইত আপুনি যদি কৰি লয় he is not studying তেওঁ পঢ়ি থকা নাই আপুনি কৈছে যে মইও পঢ়ি থকা নাই প্ৰেজেন্ট ইনডিফিনিট বা প্ৰেজেন্ট কন্টিনিউয়াস সো তেতিয়া আপুনি কি ক'ব neither am I সো I লগত am ইউজ হ'ব প্ৰেজেন্টত আপুনি am ব্যৱহাৰ কৰিব সো এনেদৰে আমি বিভিন্ন বাক্যত মইও কৰা নাই মইও খোৱা নাই মোৰো ভোক লগা নাই মইও না যাও এনে ধৰণৰ বাক্য ক'বৰ কাৰণে আপুনি neither আৰু হেল্পিং ভাৰ্ব তাৰ পিছত আপুনি সাবজেক্ট ব্যৱহাৰ কৰি বাক্যখিনি
ক'ব পাৰে আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে neither do I কি অৰ্থত ইউজ হয় বা neither আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু আপোনালোকৰ যদি কিবা কোৱেশ্চন আছে কিবা টপিক আছে মোক কমেন্ট বক্সৰ মাধ্যমেৰে আপোনালোকে জনাব পাৰে আৰু যদি চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই বা ফাৰ্স্ট টাইম এই চেনেলটো ভিজিট কৰিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আপোনালোকৰ বাবে ৰেগুলাৰ আনি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও